ছোৱালী এজন শুই উঠিছিলে দেই একদম পানী ইমান চলাই আছে ডাষ্ট পুটলি স্কুল বন্ধ যে শুই আছে মানে এতিয়া নটা বাজিব হ'ল আৰু ময়ো এই গা পা ধুই মেলি আজৰি হ'লোঁ কাম বন কৰিম নেকি তাৰপিছতে এবাৰ চাহ খালোঁ হ'ল এটা পিছফালে আছে তাৰপিছতে ভাবিলোঁ আজিলৈ লগ এটাকৈ ষ্টাৰ্ট কৰোঁ এতিয়া আকৌ চাহ অকণ খাই এই উঠিছে দেউতালৰ গ'লে চাহ অকণ খায় দুয়োটাৰ কাৰণে মানে চাহকণ আকৌ বনাই দিওঁ আমি চবেই খালোঁ এবাৰ এবাৰ তাৰপিছত এতিয়া চাহকণ বোলো পাতোঁ আৰু ভিডিঅ'টো বোলো এনেকৈ পাকঘৰৰ পৰা ষ্টাৰ্ট কৰি দিওঁ আৰু এইকেইদিন বতৰ ভাল বাকী এইকেইদিন এসপ্তাহমান একদম পূৰা বৰষুণ দিলে সেইকাৰণে আকৌতো ক'লৈ যাবও পৰা নাই তাৰপিছতে ভিডিঅ' চিডিঅ' বনাবও মন যোৱা নাই তাৰপৰা আজি বোলো দিনটো বোলো ঘৰতেনো কি কৰোঁ তাকে বোলো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁচোন সেয়েহে এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ যদি ভাল লাগে চাই যাব আৰু শেষলৈকে তাৰপিছতে এতিয়া মই চাহকণ বনাই লওঁ তেতিয়াহ'লে দিনটোৰ কাৰণে লগ পাইছোঁ চাই থাকিব দেই কিন্তু দুপৰীয়াৰ সাজৰ কাৰণে এয়া যোগাৰ হ'লেই দেই ৰাতিপুৱাতে মানে আজি মাছ অলাজন সোনকালে আহিলে আৰু এইটো ল'লে লোকেল মাছ হয় দেই এয়া কি মাছ খালি মই সেইটোৱে নাজানো তাৰপিছতে এইবিলাক কণেই চাওকচোন ইমান ওলাইছে এতিয়া মাছবিলাকত বহুত কণী হৈছে আৰু খাবলৈ ভালেই বাৰু কণী হ'লে আৰু এতিয়া এইয়া মানে লৈ থৈছে সোনকালে তাৰপিছতে এইফালে গাখীৰ আহিলে গাখীৰখিনি গৰম কৰি লৈছোঁ কিন্তু মাছখিনি এতিয়া নবনাওঁ এতিয়া ভালদৰে ধুই পখালি মই ফ্ৰিজত ৰাখি দিব লাগিব এতিয়া ৰাতিপুৱা মানে যোগাৰ কৰি লাগি ৰাতিপুৱা খাবলৈ কণীৰ বহুত লাগিছে ভালকৈ থৈ লওঁ ঘৰতে যদি কিছুমান প্ৰয়োজনীয় শাক পাচলি লাগি থাকে ৰান্ধনীজনীৰ মানে ভাত ৰন্ধাৰ সময়ত একো দিগদাৰ নাই আমাৰ সেই ভিতৰত মানে বিলাহী মাত্ৰ এটা আছিলে আৰু যিহেতু আজি মাছ আছে মাছৰ লগত আৰু বিলাহী দি দিলে একদম খাবলৈ বেয়া হয় আৰু এটা বিলাহীয়ে কি হ'ব বোলো সেইকাৰণে এয়া কাপোৰ মেলিবিলাক আহোঁতে দেখি থৈ গৈছিলোঁ পকী আছে মানে কণ বিলাহীকেইটা তাকে বোলো আকৌ ছিঙিবলৈ আহিছোঁ ছিঙি লৈছোঁ এতিয়া লগতে লোভিয়া দুডাল মানুহ মানে পকী আছিলে সেইকেইডালো ছিঙি লৈছোঁ আৰু আজি যিহেতু বতৰ ভাল ৰ'দত মানে ৰ'দাই চাৰ দেই মানে এই দুদিন বতৰটো ভালেই বাৰু বৰষুণ নাই দিয়া কিন্তু এতিয়া গছ গছনিবোৰ দেখিলে মানে মোৰ এনেকুৱা লাগে আকৌ যেন বৰষুণ দিয়ে থাকক সদায় তেনেকুৱা লাগে ইমান গৰম লাগিছে একদম বহি ধুই তোলাই এতিয়া আৰু এই আছে মই চিঙি আহিছিলোঁ গোটেইকেইটা সিমানখিনি এচিয়া টাইমে বহুতকেইটা গোটেই ওলাই ইয়াৰ পাছত ইমান ধুনীয়াকৈ ওলাইছে হয় নহয় তুমিতো দেখাই নাই এই পাছত ইয়াত গোটাইছোঁ মানে কেইদিনমান আমি জাপতখনকেইদিনা দাইলতে দি দি খালোঁ দুচিৰা এচিয়া তাৰপিছতে এইখিনি খোৱা নাই মানে চিঙি আনোঁ পকে আৰু চিঙি আনো তাৰপিছত সেনেকৈ গোটাইছোঁ মোবাইলটো কৰিয়ে যাব লৈছিলে চাহ খাইছিলে সেইকাৰণে বোলো দিয়া আৰু মই নিজে নিজে কৰোঁ মানুহ দিব নালাগে আৰু এইখিনি মানে কি এতিয়া গোটাই আছোঁ এচৰা আছেকৈ যাতে একদম এসাঁজ কৰি ধুনীয়াকৈ আৰু লুবীয়া বনাই খাব পাৰোঁ বুলি তেওঁ ঘৰৰ লুবিয়া ন কিমান ভাল লাগিব খায় মই ছোৱালীয়ে ভাল পায় খায় আমাৰ ঘৰত চবেই ভাল পাইছে সেয়ে সেইকাৰণে মানে গোটাইছোঁ এনেকৈ এসাঁজ কৰি ধুনীয়াকৈ খাম আৰু পিছত মানে বৰষুণ পালে যে কিছুমান বৰষুণতে মানে হেৰি হৈ গৈছিলে ৱাই ফাই লাগে ৰ'বা তাই আঠুৱা চাই আছে এতিয়া অকণমান হেৰি কৰা তাৰপিছত এইখিনি এতিয়া আৰু কেইচেমা হলে আৰু বনাই দিব পাৰিম এসাঁজত ধুনীয়াকে হৈ যাব আমাৰ কাৰণে ঠিক আছেনে ঘৰৰে লুভিয়া দেই আমাৰ ছোৱালীজনীয়ে মানে পৰি যাব পৰি যাব নকৰিবা কিডনী অঁ কিডনী বিনছ খাবা নাই পেলাগৈ কিডনী ক'ব যে নপৰিবা এনেই গোটাই আছো ইমান কষ্টকৈ এটা এটাকৈ তাই আকৌ নষ্ট কৰি পেলাই আহিছে বনাই দিম দিয়া আৰু কেচ ইমান পকিব নহয় এতিয়া মাছত নিমখ হালধি সানি লৈছিলোঁহে গেছে আকৌ এতিয়া মাক মাৰিছোঁ গেছটো লগাবলৈ দেই এতিয়া সেয়া সন্ধিয়া আৰু গৰমৰ দিন মানে মাংস মানিবলৈ মন নাযাব এনেকৈ মাংসৰ পৰা বনাওঁ সেইটো লাগি দিব এদিন মায়ে গেছটো লগাই মানে মই ইয়াৰ জাতিলাও কাটি লওঁ আজি মানে মাছটো জাতিলাই বনাম ঘৰৰ জেটলা দেই একো ঘৰতে জেতিলাওঁ আজি এনেকৈ খাম আৰু ঘৰৰ বিলাহী ভাতকেইটা হ'ল বাইক দি পাতিছিলোঁ তাৰপিছত মাছ ফ্ৰাইখিনি মাছখিনি ফ্ৰাই কৰি লওঁ আৰু নিমখ হালধি সানি লৈছিলোঁহে এতিয়া আৰু সেইবিলাক যোগাৰ কৰি লোৱাৰ পিছত আৰু মানে এতিয়া বনাবলৈ আৰম্ভ কৰি দিলোঁ আৰু ৰ'বলৈ সময় নাই তাৰপিছতে মায়ে এয়া চিলিণ্ডাৰটোও লগাই দিলে আৰু এতিয়া আৰম্ভ কৰি দিছোঁ প্ৰথমতে মানে মই বোলোখিনি ফ্ৰাই কৰি লওঁ মানে ভাতটোতো হ'লেই মাছখিনি ধুনীয়াকৈ ফ্ৰাই কৰি ল'লোঁ তাৰপিছতে আজি ভাবিছোঁ কণীখিনি আজি নবনাওঁ বোলো একদম গৰম লাগিছে পিছত বনাম বোলো তাতে তেলখিনি মাছেই বনাবলৈ সেয়াই এতিয়া তেলখিনি মাছখিনি ফ্ৰাই কৰাৰ পিছত তাতে তেলখিনি বনাবলৈ লৈছোঁ বেলেগ একো দিয়া নাই পিঁয়াজ নহৰু দিছোঁ মই আকৌ মাছতকৈ মানে মাছৰ তেলটো খাই খুব বেছি ভাল পাওঁ মাছৰ তেলটো তেলকণ মানে যেনেকৈ নবনাওঁ মই মানে খাওঁৱে মানে ভাল লাগে তাৰপিছতে ইয়াত ঠাণ্ডা ভাত কেইটামান আছিলে সেই তাকে ভাতৰ সৈতে মানে মাছৰ তেলকণ ধুনীয়াকৈ ভাজি ল'লোঁ আপোনালোকে এনেকৈ খায় নে নাখায় জনাবচোন মই কিন্তু বৰ ভাল পাওঁ দেই মাছৰ তেল খাই পিনে তাৰপিছত এইফালে মাছৰ তেলখিনি হৈ গ'ল আৰু সেইখন কেৰাহীতে তাতে পাঁচফোৰণ কেইটামান দিছোঁ লগতে পিঁয়াজ অকণমান দি পিনে এতিয়া এইখিনি জাতিলাওখিনি ইয়াতে ভাজি থাকিম মানে মাছৰ জোল বনাবলৈ লৈছোঁ দেই এইখিনি আমি যেনিবা মাছেৰে খাম আমাৰ ঘৰত আকৌ মাছ নোখোৱা মানুহ দুজন আছে নহয় ছোৱালীজনী আৰু মাহে আকৌ তেওঁলোকৰ কাৰণে বোলো কি বনাম এইফালে ডিম দুটা আছিলে তাকে ধুনীয়াকৈ আমলেট কৰি দিছোঁ আৰু সেইফালে ডিমৰ আমলেটো হৈ তাৰপিছত এইফালে মাছৰ জোলো হৈ গ'ল আৰু একদম দুপৰীয়াৰ মানে ভাতটো যেনে তেনে ৰেডি হৈ গ'ল আৰু সেইফালে দাইলো বনালোঁ তাৰপিছত আৰু এনেকৈয়ে আজি দুপৰীয়াৰ সাঁজটো এতিয়া যেনে মানে বহুত ডাঙৰ কাম এটা কৰিছোঁ এয়া বহুত জলকীয়া কাটি আছোঁ বেছি নাই ছটা আছিলে মই বোলো কাটি থৈ দিওঁ অলপ আচাৰ মানে মানে মিঠাতেলত দি থৈ দিম বোলো আচাৰ লিখা হ'ব আহি কেইদিনমানৰ আগতে বনাইছিলোঁ কেইটামান বতৰ বেয়া হ'ল যে ৰ'দত দিব নোৱাৰিলে একদম বেয়া হৈ থাকিলে তাৰপিছত এইকেইটা আকৌ আছে ছটা তাৰপিছতে বোলো এতিয়া এইকেইটাকে বনাই থৈ দিওঁ আৰু অকণমান আৰু ভাত পানী খোৱাৰ পিছত এইখিনি মানে ভিডিঅ' কৰিবলৈ নহ'লে এতিয়া চাৰে পাঁচটাই বাজি গ'ল এতিয়া সেই পিছবেলা কাপ কাম বনবোৰ কৰিলোঁ কাপোৰ কানি আনিলোঁ পাওঁ চৰ সাৰিলোঁ মেলিলোঁ কিমান থাকে আজিকালি মানে পিছবেলা তাৰপিছত আকৌ মাহ খুৱাই যে আজি ঘৰত আছে চাহ খায়েই বোলে চাহকণো পাতি আহিছোঁ পাতি থৈ আহিছোঁ চাহকো উতলিব পাৰোঁ আজি ঘৰত আছে যে সেইকাৰণে চাহটো সোনকালে চাহ উতলিলে মই চাহকণ বাকি দি লওঁ দেই কালিবা নেকি কাটিবা নেকি কাটি দিয়া জলকীয়া যতদিন পর্যন্ত সাঙ্গা আর মণি সাপ লৈ লছ গ্লাস আছে আজ একটু খাই দাও আর হুন গেলে মান ভয়তে একটু কাম কৰিছ নহয় মানে বডনা কৰিছো কাটিবলে নহয় দিটো নম্বৰ গুনা যেতিয়া ফলবা লাগিছে জন বুলি না তুমি হপার কফি দুটা কেন জন নে আমserde কে কৰে এটো সৰহে কে কৰে তথাপিতো মোক কোৰে কলডিল বিহ ল'লেও মোক পুৰে ইমান মানে হেৰি হোৱা আৰু এনে এনেকৈ কাটি দিছোঁ আৰু ইয়াত থৈ দিছোঁ চাৰি তেলাত ইমান ভাল লাগে এনেকৈ খাই বেলেগ একো নকৰোঁ নিমখ মানে অঁ নিমখ খানিছোঁ মিঠাতেলত আৰু জুই এড কৰিম অঁ কি ดีจิได้เราะฉะนันตอนมก็ยัน่าพอใจเดียวกสมาตวไม่คัดเด็เลยยงานก็เรียยว่มันมี้เนาเสียิอารเล่นดตชร আৰু আমাৰ এইফালে দেখিছেনে চবেই একদম হলতহে যেনিবা চিনেমা চাইছে চবেই ইমান ধুনীয়াকৈ বহি মেলি চাই আছে ককা আইতাক আৰু দেউতাক মানে আমাৰ লেপটপটো অকণমান বেয়া হৈ আছিলে আজি ভাল কৰি আনিছে সেইকাৰণে ককাকে বোলে আকৌ ছোৱালীজনীৰ মানে বিয়াৰ ভিডিঅ'টো চাই মানে এতিয়ালৈকে কিমানবাৰ চালে বিয়াৰ ভিডিঅ'টো ঠিকনা নাই আৰু তেওঁলোকে এতিয়া আকৌ লগাই দেউতাকে এয়া ধুনীয়াকৈ বহি ইমান মন দি মানে চাই চাই থাকিছেনে নাতিনীকৰ বিয়াৰ ভিডিঅ'টো আৰু এতিয়া ময়ো আহিলোঁ ৰাতিৰ ফাৰ্ষ্টলৈ আজি এয়া মাংস অকণমান আনিছে মানে আমি মাছ খালোঁ যে দিনাও সেইকাৰণে মই ঘৰৰ মাংস অকণমান ইনষ্টাডালে বনাই দিয়ে তেনেকৈ আৰু আজি মানে কি হেৰি কৰিবলৈ মানা কৰিছে গ্ৰেভি কৰিবলৈ মনা কৰিছে মানে এনেকৈ আলুৰ লগত মানে ভাজি পেলাই কৈছে আৰু ড্ৰাই ফ্ৰাইলছ এনেকৈ সেই তেনেকেই বনাই আছোঁ এতিয়া তাৰপিছত দুপৰীয়া দাইল আছেই আপুনি দাইলবোৰ গোটেইখিনিতে থাকিয়ে গ'ল তাৰপিছতে এতিয়া বনাই আছোঁ আৰু পাটি সাঁজটো আৰু যিখিনি বনাই আছোঁ প্ৰথমতে মাংসখিনি বনাই লৈছোঁ তাৰপিছতে ভাত পানী বনামকেইটা আৰু দুপৰীয়া দাইল আছে মাহলে আলু পিটিকা এনেকৈ কৰি দিছোঁ তেনেকৈ খাব তাৰপিছত আৰু সেয়াই আৰু ৰুটি বনাবলৈ আছে তাকে ভাবিছোঁ এতিয়া ভিডিঅ'টো ইমানখিনিতে সামৰি লওঁ আৰু তাকে এতিয়া ৰাতি সেইখিনি বনাম আৰু তাৰপিছতে ভাত খাম আৰু ক'ম তাকে আজিকেই দিনটো মানে কি কৰিলোঁ তাকে দেখুৱালে আপোনালোকৰ মাজত কেনেকুৱা পালে ভিডিঅ'টো চাই জনাবলৈ নাপাহৰিব কিন্তু যদি ভাল পালে এতিয়া লাইক কৰি দিব ধুনীয়াকৈ আৰু এটা এটা ধুনীয়াকৈ কমেণ্ট কৰি দিব ঠিক আছে তেতিয়াহ' আজিলৈ আহোঁ পুনৰ লগ পাম ইউনি ভিডিঅ'টো বাই বাই গুড নাইট